Hey guys, namaskar sokol ke mur YouTube channel aur innata video le punar bar shagatam janaisu. Aru akha koru apnalukor bhal aru puja bilak bhal lore gol puja tu. Aru moyo he tenake dhuniya ke puja bhal ke salu kintu video tenake iman clip mane korbole nohol jetu manuhor homagom bohut besi. To mobile tu mane loi jabo boli bhoy lagile aru dinot bikhekhe suana ami puja. Ratile salu to rati ene eta duta clip korisilu moy majote dekhuai lisu ke sai lok ta pakao 7:30 man bajibo hol to etia ami parlor bondho kori aru din tu kamor byostote thakilu parlor kamot baki etia gutei kijoni parlor bondho kori etia himoluguite olop buja suja samaru tar pra lahe koi ghorle jamge to kailoyo tenekoi hobo din tu teneke parlor te thoka hobo ratile puja suwa hobo to etia jao sun puja কিমান দেখাব পাৰো কি দেখাব পাৰো চাই থাকিব আপোনালোকে ভিডিওটো তো আমি মানে এতিয়া পূজা সুজা ঘূৰি আছো আৰু কিন্তু ভিডিও চিডিও কৰিবলৈ পৰা নাই কাৰণ মানুহ বহুত বেছি আৰু আজি হৈছে নবমী তো আজি পূজার নবমী আর আমি উলাইছো এতিয়া কমেও কেতাম বাজ কেতা কেনন বাজ দেব ছটা সাড়ে সাতটা মান বাজিলে তো এতিয়া আমি উলাই যাও লাহেকে পার্লার পরা পিনসি পিনসি আর ময় আর এফালে বাই যিনি কি স্টাইল করি আছে এটা লাগে তো এ আমি দুজনী এটা যাম আর পূজা শিমলুগুড়ি পূজা সাম আপনাদেরকে দেখাম দেখিলে সেইকেইটাই মানে ক্লিপ বনালোঁ আৰু তাৰপিছত ইমান বেছি নবনালোঁ মই গোটেইকেইদিনেই পূজা চালোঁ আৰু নাজিয়া বালিহাট শিমলুগুৰি তেনেকৈ আৰু আৰু কি ক'ম এতিয়া আমি যাবলৈ ওলাইছোঁ আজি হৈছে বিজয়া দশমী তো আজি পূজা উঠোৱাই দিব তো এতিয়া সময় হৈছে কমেও বাৰটামান বাজু হৈছে আৰু বাৰটামান বাজিব এতিয়া আমি চাৰিওজনী বা ভণ্টি মই আৰু পিন্ধি তো আমি চাৰিওজনী যাম বা বৰ্তাহাতৰ বা যত বিয়া দিছে মানে বাহঁতৰ ঘৰলৈ যাম বা ভিনটোৰ ঘৰলৈ যাম আৰু তো ভিডিঅ'টো এটা বনাওঁ ভাবিলোঁ যিহেতু ভিডিঅ' মানে পূজা তেনেকৈ ব্লগ তেনেকৈ ইমান ভালকৈ দিব নোৱাৰিলোঁ তো ক্লিপকেইটা চালে আৰু আপোনালোকে সেয়া চাওক কেনেকুৱা পালে জনাব বাকী ভিডিঅ'টো তেনেকৈ আৰম্ভ কৰিছোঁ আপোনালোকে শেষলৈকে চাই থাকিব তো বাবু জেসবি আমি আটাই কিনি আনিছে পূজা গিফ্ট আর বাবু এনে হাড়ু হয়ে মিলে জামিনী মোবাইল টিপি শুই আছে তো আমি পালোহি আর এটা সরবত টরবত খাই বহিছো এন্ড চাই থাকবো এই পোয়ালি ও মই কোন মাহি কই দিয়া জোরকে কই দিয়া কোন মাহি কই দিয়া ডাঙরকে জোরকে কোয়া ডাঙরকে কোয়া ডাঙরকে কোয়া ঠিক ছাম মাহি এইটো বাবু তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মানে মই আহোঁতে ভিডিঅ' ক্লিক কৰিব নোৱাৰিলোঁ যিহেতু মই চলাই আহিছিলোঁ আৰু ধুনীয়া ধুনীয়া ভিউ দেখিছিলোঁ যদি মই আজি ঘূৰি যাওঁ যদি থকা হয়তো থাকিম যদি ঘূৰি যাওঁ মই ভিউবিলাক দেখাব পাৰিলে দেখুৱাম মই উঠিম বাই চলাব আৰু নতুবা যদি থাকি যাওঁ কাইলৈ ৰাতিপুৱালৈ তো চাই থাকিব ভিডিঅ'টো একজনী মিমি এজনী পাই গ'লোঁ হেল্ল' ল'ৰা নে ছোৱালী তুমি হা অ ইমান পোৱালি নৈ এইজনী পোৱালি মিমি মাও চিঞৰিছে আমি মিমিজনীক লৈ ৰিলচ ভিডিঅ' বনাই আছো মিমিজনী অকণমান লৈছা অ লৈছা অহ মাই গড ফার্স্ট টাইম লাইফত ফার্স্ট টাইম মই মেকুৰী পোৱালি এনেকৈ দাঙিছোঁ তাকো মই ভিডিঅ' কাৰণে দাঙিছোঁ দেই মই ভাল পাওঁ দেই ভয় লাগে এওঁ ভয় কয় এইবিলাক ভাল পাওঁ মই এইবিলাক কি চলাইছা জেচিবি এইখন আমি আনি দিলোঁ বাবুৰ কাৰণে চলোৱা চলাই দেখুৱা অ
পুরা চলাই আছে, দিয়া মই অলপ চলাই চাওঁ, মই চলাই চাম দিয়া, অলপ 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 হাই দিদি, হাই হাই, এমিনে বাবুয়ে মই পুরা জেসিপি চলাই আছো, বাবু তোমার নাম তো কই দিও কি হয় আসল, নমস্কার কোয়া ভালকে কোয়া, নমস্কার, মোর নাম শ্রী শ্রী অঙ্কিত দোলা, বাহ বাহ, কোন ক্লাসত পড়িছা, কি হয় পড়িছা কই, প্রথম শ্রেণী পড়িছা, মোর বাল আটু, এতিয়া আমি ওলাই আহিছো, মানে ভাত পানী এইপিনে বা এইপিনে বায়ে বনালে ভাত চাত, মই মাংস বনাইছো, তই মাংস বনাইছ আকৌ, আৰু এজনী বায়ে ভাত চাত বনাই ৰেডি কৰি আপুনি মানে ওচৰৰ মানুহ এঘৰত ফুৰিবলৈ আহিছোঁ, আৰু এগৰাকীটো মোৰ বা আৰু এইপিনে বৰ্তাহঁতৰ বাকো দেখাই দিওঁ, যাৰ ঘৰলৈ আহিছোঁ, হাই দিদিয়া, তো আমি এইপিনে অলপ ফুৰি আহোঁগৈ বুলি ভাবিছোঁ, মানে জামিনীটো থাকি আহিলে ঘূৰিয়ে থাকিলে, তাৰপৰা এইপিনে মই এইপিনে মই এইপিনে বাই এইপিনে বাই, সব মানুহ এঘৰলৈ গৈ আহিলোঁ, ফুৰি আহিলোঁ, আৰু লগতে মোৰ এপাহ ধুনীয়াকৈ ফুল, কি ফুল নামটো নাজানো বাৰু, আৰু এই ফুলপাহ বহুত ভাল পাওঁ, সেইকাৰণে ভাল লাগিলে আৰু ইয়াত কাণত লগাই ল'লোঁ আৰু ইয়াতে, তো ফটো মানে আৰু পাই যাব, ইনষ্টাত হ'লেও বা থাম্বনেইলত হ'লেও, বা আৰু বহুত ধুনীয়া লাগিছে, ফুল লগাই লৈছে এইকেইটা, আচ্ছা আচ্ছা আচ্ছা, বাই বাই বাবু, বাই বাই, পুৰা স্কুটি ফুৰিছে, তো এয়া আমি ফুৰি আহি গ'লোঁ আৰু, তাৰপৰা চাওঁ কি কৰোঁ, দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো, গাইজ আমি মানে থাকি দিলোঁ বাহঁতৰ ঘৰত, থকা যোৱা মানে ঠিক নাছিলে আমাৰ, মানে যাওঁনে থাকিম তেনেকৈ হৈ আছিলোঁ, তো একেবাৰে থাকিবলৈ গ'লে বেছিকৈ জোৰ কৰিলে থাকি দিলোঁ আমি আটাইকেইজনী চাৰিজনী, এতিয়া যাবলৈ ওলাইছোঁ, আমি যাবলৈ আটাইকেইজনী ৰেডি, এইপিনে ইহঁতি দুজনী আৰু এইপিনে বা স্কুটি উলিয়াই আছে, যাওঁ আৰু, আৰু আহোঁতে যিহেতু মই ভিডিঅ' মানে ৰাস্তাৰ মানে ভিউ কিছুমান দেখিছিলোঁ, তো ক্লিপ দেখুৱালোঁ, তো আপোনালোকক দেখুৱাম, এতিয়া মই পিছত বহি যাম যিহেতু, আৰু বাই চলাই যাব, আহোঁতে মই চলাই আহিছিলোঁ, সেইকাৰণে মোৰ মোবাইলত ভিডিঅ' সোমাই মোৰ পকেটত সোমাই আছিলে, আৰু চাই থাকিব ভিডিঅ'টো, যাওঁগৈ আৰু এতিয়া আমি বিদায় লওঁ, তো এইপিনে ফটো উঠা পৰ্ব চলিছে, যাবলৈ ওলাইছে যিহেতু, উঠো আকৌ, বাই বাই, আপোনালোকক মই এতিয়া ধুনীয়া পাহাৰৰ দৃশ্য দেখাম, আপোনালোকে চাব, বহুত ধুনীয়া ভিউ আমাৰ সন্মুখত আছে, তো বেক কেমেৰা থৈ দেখুৱাই আছো, চাই থাকক,